হেল্ল' ভিউৱাৰ্ছ, আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আছোঁ মই মোৰ নিজৰ গাঁৱতে থকা এটা মৈদামৰ কাষত। এইটো মৈদামটো কাৰ স্মৃতিত বনাইছিল এতিয়ালৈকে গম পোৱা নাযায়, মই শুনাও নাই। যদি জানে কোনোবাই জনাব পাৰে বাৰু, যদি ওচৰে পাঁজৰে কোনোবাই ভিডিঅ'টো পিছত চায়। এইটো আছে আমাৰ চৰাইদেউ জিলাৰ ভোজো গাঁও পঞ্চায়তৰ অন্তৰ্গতই হ'ব চাগে, যেন এনেকৈ লাগিছে। নহ'লেও ভোজো গাঁও পঞ্চায়তৰ সীমামূৰীয়া অঞ্চলত হ'ব, নহ'লে বেলেগ পঞ্চায়ত আহিব পাৰে, লংকটীয়া পঞ্চায়ত নহ'লে বেলেগ কিবা পঞ্চায়ত। এতিয়া কথাটো হ'ল কি, আমি আগতে সৰুতে ইয়াত আহিছিলোঁ, চাইছোঁ আৰু মৈদামৰ বিষয়ে বহুত ভিডিঅ' পোৱা যায়, কিন্তু আজি মই অকণ ভালকৈ বনাই দিওঁ বুলি ভাবিছোঁ। মৈদাম বনোৱাৰ প্ৰচেছটো মই যিটো শুনিছোঁ সেইটো আপোনালোকক জনাবলৈ চেষ্টা কৰিম। মোৰ পিছফালে চালে আপোনালোকে দেখিছে এইটো ওখকৈ প্ৰায় এটা, বেছি ডাঙৰ নহয়, খুব বেছি 60-70 মিটাৰমান ওখ হ'ব চাগে, 50টো হ'ব যেন লাগিছে। কাৰণ ওচৰতে এইটো কাৰেণ্টৰ পোষ্ট এটা আছে, কাৰেণ্টৰ পোষ্ট কিমান হাইট হয় বাৰু, ইয়াৰ ছেম সেয়া সমানে হ'ব লাগিলে, অকণমান চাপৰ হ'ব পাৰে, এই 2-3 ফুটমান, কিন্তু বেছি বেছি মানে হেৰি নহ'ব, ই মৈদাম তাতকৈ চাপৰ নহ'ব, হ'লে খুব বেছি 2 বা 1 ফুট মানে চাপৰ হ'ব যেন লাগিছে এই কাৰেণ্টৰ পোষ্টটোতকৈ। এতিয়া মেইন কথাটো হ'ল কি, যিসকলে জানে জানেই যেনিবা, তেখেতসকলক আৰু তেখেতসকলৰ যদি চাইছে ডাঙৰ কথা নহয়, কিন্তু যোনে যোনে নেজানে মানে বস্তুটো বনাইছিল কেনেকৈ ৰজাৰ দিনত, মৈদাম বনোৱা প্ৰথাটো কি আছিলে, মৈদামটো মানে এনে প্ৰকৃততে ক'বলৈ গ'লে ডাইৰেক্ট একদম মৰিশালী হয় এইটো, কিন্তু এক ৰেচপেক্টেবল ছিষ্টেমত মৈদাম বুলি কয়। মৈদামটো চাগে টাই ভাষাও হ'ব পাৰে, সেইটো ক'ব নোৱাৰি, এনে হয় নে নহয় সেইটো ভালকৈ নাজানো। ইয়াক বনাইছিল কেনেকৈ মানে, প্ৰথমতে ইয়াক বনাই এটা হেৰি পকাৰে গোলকৈ বনায়, আপোনালোকে পিছফালে চালে ভালকৈ দেখিব, মই দেখুৱাই দিছোঁ। মানে বস্তুটো এইটো গোলকৈ বনায়, যেনেকৈ নৰ্থ পল এইটো এস্কিমোবিলাকে যিটো ইগলু বনায়, ইগলু বনায় আৰু বুদ্ধসকলে বুদ্ধ যিটো স্তূপা থাকে, গোল থাকে ভিতৰত, মানে মুকলি থাকে আৰু এণ্ট্ৰি কৰিবলৈ এটা ৰাস্তা থাকে, ঠিক তেনেকৈ বনায়। আৰু সেইটোৰ ভিতৰত মানে যিটো মৃতদেহ তাক থৈ দিয়ে ভিতৰত, থৈ দিয়াৰ পিছত কি হয়, তাৰপিছত তাৰ ওপৰত মাটি জাপি দিয়ে আৰু, একেবাৰে মানে মাটি জাপি পেলাই বস্তুটো সম্পূৰ্ণ ঢাকি দিয়ে। আৰু মৃত যোনজন মৃত ব্যক্তি তেখেতৰ লগত বিভিন্ন ধৰণৰ এনেকৈ তেখেতে ব্যৱহাৰ কৰা যিবোৰ বাচন বৰ্তনৰ পৰা ইত্যাদি কৰি আ অলংকাৰ, সোণ ৰূপ হওক, যিয়ে নহওক, সকলোবোৰ দি দিয়ে আৰু পিছত মাটি ঢাকি দিয়ে আৰু, বছ সেইটোৱে মৈদাম। আৰু যিখিনি একেবাৰে তলৰ যিখিনি মাটি তাতে সেইখিনি খহি নাযায়, সেইখিনি খহি নাযাবলৈ কিনাৰে কিনাৰে তেতিয়া দিনৰ এই যিবোৰ ইটা তাৰ লগতে সম্পূৰ্ণ মাটিখিনি খহি নাযাবলৈ এটা বেৰ দি দিয়া হয়, যাতে মাটিখিনি খহি নাযায়, বস্তুটো ভালদৰে মানে এটা আকৃতি পায়, পাহাৰৰ আকৃতি পায়, তেনেকৈ থৈ দিছিলে, তেনেকৈ বনাইছিলে। আৰু ঠিক তেনেদৰে আমাৰ মোৰ গাঁৱৰ সীমামূৰীয়া অঞ্চলে হ'ব, ইয়াতো এটা মৈদাম আছে, তাৰ ওচৰলৈ আজি আহিছোঁ মই। আৰু ইয়াতে কি হয়, এতিয়া এইটো ছাইড মই যোনটো ছাইডে আপোনালোকক দেখাই আছোঁ, যিটো মোৰ ছাইড হয় চাওক, ইয়াত প্ৰায় হাবি দেখিছে আপোনালোকে, হাবি দেখা ঠাইডোখৰত মাজতে অকণমান দ আছে, য'তে মানে কিন্তু বস্তুটো প্ৰথমতে তেনেকৈ নাছিল, দকৈ নবনায় সম্পূৰ্ণ বনাই দিয়ে ধুনীয়াকৈ পাহাৰৰ দৰে, এটা তলফালৰ পৰা বহল হৈ ক্ৰমান্বয়ে ওপৰফালে সৰু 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 আনি পেলাই জোঙা কৰি দিয়ে, একদম পিৰামিড নিচিনাই আৰু এইটো। কিন্তু এই বস্তুটো খান্দিছিল যেতিয়া অসমত ব্ৰিটিছ আহিছিলে, যেতিয়া ভাৰত ৰাষ্ট্ৰ ব্ৰিটিছৰ পৰাধীন হৈ গৈছিলেগৈ, তেতিয়া অসমতো বাৰ্মিছসকলৰ লগত 1826 চনত শান্তি চুক্তি কৰাৰ পিছত যেতিয়া ব্ৰিটিছ আহিলে অসমলৈ, তাৰপিছত তেওঁলোকে গম পালে যে ইয়াত মানে কিবাকিবি আছে, এই সোণ আছে, কিবা আছে, এই এনেকুৱা বস্তুবিলাকত, তেতিয়া তেখেতসকলে এইবোৰ জেগা খান্দি মেলি ইয়াত মানে গোটেই উলিয়াই লৈয়ে গ'ল। আৰু অকল ব্ৰিটিছৰ নাছিল চাগে লগত, অসমৰ তেতিয়া আহোম ৰাজপৰিয়ালৰ কোনোবাও আছিল চাগে, যিবোৰে নেকি শাসন চাসন নেপাই পেলাই কিবা কৰিব নোৱাৰাৰ কাৰণে খঙতে চাগে এইবোৰ উলিয়াই লৈ গৈছিলে, নে কিহে নাই এইবোৰ ক'ব নোৱাৰি। কিন্তু এইডোখৰ দ, এই দ জেগাডোখৰ দেখিলে অনুমান হয় যে এইটো কিমান খান্দি পেলাই মানে লৈ গ'লে ইয়াৰ পৰা মাল চাল, সোণ ৰূপ যি পালে আৰু চব নি মানে ব্ৰিটিছে নি লণ্ডন পোৱালে গৈ চাগে, মহাৰণে কিজানি কাণফুলি চানফুলি বনাই পিন্ধি থাকে নেকি আজিকালি ক'ব নোৱাৰি। আৰু হাইটটো চাওক, মই উঠি আহিলোঁ প্ৰায় ওপৰলৈ, অন্যতো চৰাইদেউ মৈদাম ফালে গ'লে মানে আপোনাক ওপৰলৈ উঠিব নিদিয়ে, আজিকালি বাধা দিছে, কিন্তু মই তাতো উঠি পাইছোঁ, তেতিয়া বাধা দিয়া নাছিল নেকি, ফলত চিকৰিজনে কৈছিলে উঠিব নালাগে বুলি কৈছিল, 2017-18 চনৰ কথা আছিলে, তেতিয়া উঠি পাইছোঁ মই। এতিয়া চাওক মোৰ পিছফালে দেখা, মোৰ আপোনালোকে দেখিছে ভিডিঅ' কেমেৰাত, ভিডিঅ'ত দেখিছে এইখিনি চাওক কিমান হাইজত আছোঁ, মই দেখিলে গম পায় আপোনালোকে, মই কোনো হাত চাত দাঙি দিয়া নাই, বছ এনেই চিম্পুলি ধৰি আছোঁ। ইয়াৰ পৰা আপোনালোকে অনুমান কৰক কিমান ওখত আছোঁ মই বস্তুটো এইটো। আৰু এই অঞ্চলত আগতে ভোজো বৰবৰুৱা কোনোবা কোনোবা তেনেকৈ আছিল, তেখেতসকলৰ মৈদাম নে কি নাজানো,
কিন্তু ইয়াৰ কাষতে আইদ কাঠনি, আইদ বাৰী, আইদ পুখুৰী, আইদ হাবি বুলি বহুত জেগা আছে। মানে বুৰঞ্জী প্ৰসিদ্ধ এখন ঠাই আৰু আমাৰ এইখিনি, মই য'ত আছোঁ। তাৰপিছতে মৈদামো আছে এটা আইদ পুখুৰী বুলি কোৱা জেগাডোখৰ ওচৰত। প্ৰথমতে আমি যেতিয়া সৰুতে আহোঁ ইয়াতে এইবোৰ গছ গছনি প্ৰায় নাছিলে, পিছত ৰুই দিলে নেকি ক'ব নোৱাৰি, কিন্তু মানুহে ইয়াত গৰু বান্ধি থোৱা দেখিছোঁ। আৰু কিনাৰে কিনাৰে এইটো পঞ্চায়তৰ ফালৰ পৰা নে চৰকাৰৰ ফালৰ পৰা কিবা কিবি আহিছিল, ৱাল আধাহে মাৰিলে, আধা ৱাল চোৱাল মৰা নাই, তেনেকৈ আছে। মানে যিটো দুৰ্নীতিটো মানে ইয়াতো ভালকৈ জিলিকি উঠিছে আৰু, দেখিলে অনুমান কৰিব পাৰি। এটা ছাইডত ৱাল নাই, এটা ছাইডত ৱাল আছে, চব প্ৰায় হাবি হৈ গৈছে, এইটো চফা তফা কৰা কৰি নাই মুঠতে আৰু, থৈ দিছে তেনেকৈ। ওচৰত ট্ৰেঞ্চফৰ্মাৰ এটাও আছে, সেইটো কিবা আমলখি গছ নে কিবা লগাইছে, চাগে আমলখি লাগি আছে। সংৰক্ষণ কৰিছে, ভালেই হৈছে, কিন্তু হাবি হৈ যোৱাটো ভাল লগা নাই। আৰু এইফালে ৱালটো আধা আছে, এইফালে এই গছজোপা দেখিছে, গছজোপাৰ কিনাৰ অকণো ৱাল আছে, বাকী এইফালে মুকলিকৈ আছে। এইটো এনেই তলফালৰ যিটো ভীম বুলি কয়, ভীমটো দি থৈছে, কিন্তু ইটা চিটা নাই তেনেকৈ। আৰু মই অকণমান সেই সিটো ছাইডৰ হাবিফালে যাবলৈ চেষ্টা কৰিম। মোৰ পিছফালে থকা ঠাইডোখৰতেই ব্ৰিটিছে খান্দি, এই ঠাইডোখৰতেই ব্ৰিটিছে খান্দি মেলি গোটেই মাল চাল লৈ গ'ল। অকণমান এনেই সোমাই যাব পাৰি নেকি হাবিফালে, ভয় লাগে নাই, বৰ চল আছে নেকি বুলি। গৰমৰ দিন ঠিক বৰল থাকে আমাৰ ইয়াত অসমৰ ফালে, গোটেই হাবিৰে আৱৰি আছে, আধা অংশ 30% হাবিৰে আৱৰি আছে বুলি ক'ব পাৰি। কিনাৰ ছাইডটো পৰ্যটকো ঠিক তেনেকৈ নাহে ইয়ালৈ, আৰু স্থানীয় মানুহৰ যিবোৰ বিষয়ববীয়া তেখেতসকলো চাগে এইটো সংৰক্ষণৰ নামত কিমান গুৰুত্ব সহকাৰে লৈছে ক'ব নোৱাৰি। হাবি চাবি কটা আছে, মানে গৰু চৰু বান্ধে, গৰু গোবৰ আছে, গৰু চৰু বান্ধিবলৈ কোনোবাই কাটি লৈছে। আৰু এইখন ৱাল আধা আছে, আধা নাই, দুই ছাইডে একে অৱস্থা। এইখিনি ৱাল চোৱাল নিমাৰিলে কিবা হ'ল, বচ এনেকৈ আৰু। এতিয়া মৈদাম আমাৰ গাঁৱৰ কাৰ নামত, কাৰ স্মৃতিত কাৰ মৈদাম হয় আজিলৈকে মই গম নাজানো, যদি কোনোবাই জানে ওচৰ পাঁজৰে চাই থকা মানুহে জনাব পাৰিব। ঠাইডোখৰলৈ আগতে প্ৰায় আহিছিলোঁ সৰুতে, ওচৰতে এটা কণ্ট্ৰলৰ দোকান আছে, কেৰাচিন তেল নিবলৈ আহোঁ, নিবলৈ আহিলে উঠোৱে আৰু মানে ওপৰত। তেতিয়া যিটো ইয়াৰ গুৰুত্ব মহত্বপূৰ্ণ যিটো বস্তু তেতিয়া জনা নাছিলোঁ, এতিয়া গম পাই ভাল লাগে। তলৰ পৰা আপোনালোকে চালে দেখিব এইটো কিমান ওখত আছে বস্তুটো, কেমেৰাৰ কাৰণে ভালকৈ হাইটটো অনুমান নহয়। ইয়াত তেনেকৈ নাই, বাকীবোৰ মৈদামত যিটো ট্ৰেডিশ্যনেলি হয় ব্যৱহাৰ হৈছিলে, ইয়াত চাগে সেইটো নাই নেকি। মই কিনাৰ ফালে যিটো ইটাৰ ৱাল সেইটো নাই দেখা। আৰু ইয়াতে থকা যিটো মই কৈছিলোঁ যে ইগলু দৰে বনায়, সেইটো আছেনে নাই ক'ব নোৱাৰি। সব মৈদামতে থাকে চাগে, নেথাকে নেকি, কিছুমান বিশেষ বিশেষ মৈদামতহে মই দেখিছোঁ। চৰাইদেউতো তেনেকৈ মৈদাম এটা আছে, প্ৰায় খান্দি দিলে, এইটো মাজডোখৰ নাই, যদিও আছিলে ভাঙি দিলে চাগে, কিন্তু ক'ব নোৱাৰি। যিটো ইটাৰে বনোৱা, যিটো ইগলুৰ দৰে, যদিও ইয়াত আছিলে চাগে, ইয়াতো ভাঙি মেলি তাৰ ভিতৰৰ পৰা সোমাই মেলি গোটেই সম্পদখিনি লৈ গ'ল, যি আছিলে আৰু, মানে নৰকংকালৰ পৰা ইত্যাদি কৰি যিবোৰ সোণ ৰূপৰ বস্তু। লগত মই আমি শুনামতে তই এজন দুজন পালি পহৰীয়াও বোলে লগতে মৰিলে মানে দি দিয়ে, মাৰিয়ে দিয়ে, নে জিন্দা জিন্দাই সোমাই দিয়ে, সেইটো ধৰিব পৰা নাই, সেইটোতো গম নাপাওঁ কেনেকৈ, কিন্তু তেনেকৈয়ে দিছিল। এতিয়া ইয়াতকৈ বেছি নাই চাবলৈ, ওপৰত গৈ পেলাই আপোনালোকক এটা এনেই ভিউজটো দেখাব পাৰি, ইয়াৰ খেতিপথাৰৰ ভিউজটো কেনেকৈ লাগে। হাবি থকা ছাইডফালে এবাৰ জনাই, এবাৰ সেইফালে গৈ চাওঁ, যাবলৈ ভয় লাগে, দুবৰ ল'ব আছে ইয়াত, অকলে অকলে ঘূৰি ফুৰা হৈছে, লগত এজন আছে, বেলেগত বহি আছে, সি অহা নাই। পাহাৰ বগোৱা ভাগৰুৱা মাতটো, ভাগৰুৱা ভাগৰুৱা শুনো। এইফালে চক এটা গৰু বান্ধি থৈছে, এইফালে বান্ধে আৰু, গাঁৱৰ পৰিৱেশ কি কৰিব, মানুহৰো গৰু চৰু বান্ধিবলৈ জেগা চেগা নাই। এইফালে মানুহৰ ঘৰ আছে, লগৰজন ইয়াতে বহি আছে, সি মোবাইল চোবাইল পিটিকি আছে, বস্তুটো গোলকৈ ঘূৰিব পাৰিলে ভাল আছিল। বস্তুটো গোল, আপোনালোকক কৈছে বস্তু তলফালৰ পৰা গোল, ওপৰফালে জোঙা, কৈছে এইটোৱে মৈদাম। আমাৰ গাঁৱত আছে এইটো ঐতিহ্যমণ্ডিত এটা বস্তু, সংৰক্ষণৰ অভাৱত অকণমান এইটো অৱস্থা হৈছেগৈ। আশা কৰিম চাগে ভৱিষ্যতে ভাল হ'ব, চফা হ'ব, ধুনীয়া হ'ব, পৰ্যটনথলী হিচাপে কিবা কিবি গঢ়ি উঠিব। ওচৰে কাষৰে এখন দুখন দোকান হ'লে ভাল হয় আৰু, মানুহ আহিব তেতিয়া চফা হৈ থাকিলে মানে এইটো বুদ্ধি লগাব পাৰি। এতিয়া আপোনালোকে চাওক, মই য'ত উঠি আছোঁ তাৰপৰা কাষৰ যিবোৰ খেতিপথাৰ অঞ্চল চাব পাৰি, বহুত ধুনীয়া দেখে। ভিডিঅ'টো চাই অনুমান কৰক মই কিমান ওখত আছোঁ। এইফালে অ'টো এখনো গৈ আছে, কেটে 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 কেটে।
আজি ভিডিওটো ইমানে শেষ কৰিব লৈছোঁ। আশা কৰিম আপোনালোকে ভিডিওটো চাই ভাল পালে। দেখাবলৈ ইমান বিশেষ আছিলে, এইফালে আজি আজি আছে কিন্তু ইয়াৰ যিটো ঠাইত সেইটো অকণমান আকৰ্ষণ কৰে আৰু আকৌ বগা যিবোৰ দেখি ধান খেতি যিটো কবজু বুলি কয় যিটো আজিলৈ ইমানে লগ পাম অন্য এটা ভিডিঅ' অহাবাৰলৈ। থেংক ইউ, বাই বাই।